ৰাজপথৰ কাষত ৰখালে গাড়ী। পুৱা গাড়ীৰ দৰজা খুলি চালকে দেখিলে মৃতদেহ। দেওবাৰে নিশাও পূৰ্বৰ স্থানতে এছ আই এছৰ গাড়ীখন ৰখাই ঘৰলৈ গৈছিল চালক, কিন্তু পুৱাই ঘটিল অঘটন। গাড়ীখনৰ ভিতৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহ। মৃতদেহটো উদ্ধাৰৰ সময়ত খোলা আছিল গাড়ীখনৰ লগ। মহানগৰী মঠঘৰিয়াৰ শিশু বিদ্যা নিকেতন স্কুলৰ সন্মুখত সংঘটিত ঘটনাক লৈ চাঞ্চল্য। মৃত লোকজন নাৰেঙ্গী শান্তিনগৰৰ সমৰঞ্জন দাস। বিগত তিনিদিনে নিৰুদ্দেশ হৈ আছিল মানসিক চাপত থকা সমৰঞ্জন দাস। বিচাৰ খোচাৰ কৰিও পৰিয়ালে উলিয়াব পৰা নাছিল লোকজনৰ সন্ধান। মিছিং হৈ আছিলে নেকি? কিমান দিনটো? তিনিদিন হৈছে ন? ঘৰ ক'ত তোমালোকৰ? শান্তিনগৰ ন? ঠিক আছে। সমৰঞ্জন দাসৰ মৃতদেহ উদ্ধাৰৰ ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ। এয়া আকস্মিক মৃত্যু নে হত্যাকাণ্ড? নুনমাটি আৰক্ষীয়ে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। নুনমাটিৰ পৰা অজয় বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নিশা ৰাজপথৰ কাষত ৰখালে গাড়ী। পুৱা গাড়ীৰ দৰজা খুলি চালকে দেখিলে মৃতদেহ। দেওবাৰে নিশাও পূৰ্বৰ স্থানতে এছ আই এছৰ গাড়ীখন ৰখাই ঘৰলৈ গৈছিল চালক, কিন্তু পুৱাই ঘটিল অঘটন। গাড়ীখনৰ ভিতৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহ। মৃতদেহটো উদ্ধাৰৰ সময়ত খোলা আছিল গাড়ীখনৰ লগ। মহানগৰী মঠঘৰিয়াৰ শিশু বিদ্যা নিকেতন স্কুলৰ সন্মুখত সংঘটিত ঘটনাক লৈ চাঞ্চল্য। মৃত লোকজন নাৰেঙ্গী শান্তিনগৰৰ সমৰঞ্জন দাস। বিগত তিনিদিনে নিৰুদ্দেশ হৈ আছিল মানসিক চাপত থকা সমৰঞ্জন দাস। বিচাৰ খোচাৰ কৰিও পৰিয়ালে উলিয়াব পৰা নাছিল লোকজনৰ সন্ধান। মিছিং হৈ আছিলে নেকি? কিমান দিনটো? তিনিদিন হৈছে ন? ঘৰ ক'ত তোমালোকৰ? শান্তিনগৰ ন? ঠিক আছে। সমৰঞ্জন দাসৰ মৃতদেহ উদ্ধাৰৰ ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ। এয়া আকস্মিক মৃত্যু নে হত্যাকাণ্ড? নুনমাটি আৰক্ষীয়ে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। নুনমাটিৰ পৰা অজয় বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।